নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নবদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম আমি স্পোকেন ইংলিছত আমি ইংৰাজীত কথা বতৰা পাতুতে আমি যিবোৰ বাক্য ব্যৱহাৰ কৰো বা যিবোৰ বাক্য আমি ইংৰাজীত কওঁ সেই বাক্যবোৰ আমি কেনে ধৰণে ক'ব পাৰো বা কোনবোৰ টেন্সত আমি ক'বলগীয়া হয় আমি টেন্স বুলি ক'বলৈ যাওঁতে আমি তিনটা টেন্সতে সকলোবোৰ বাক্য কওঁ আমি কওঁ প্ৰেজেন্ট টেন্সত আমি কওঁ পাষ্ট টেন্সত আমি কওঁ ফিউচাৰ টেন্সত যেটো আগলৈ হ'ব হেতু কম আমি ফিউচাৰ টেন্সত যেটো হৈ গ'ল হেতু কম আমি পাষ্ট টেন্সত আৰু যেটো হৈ আছে হেতু কম আমি প্ৰেজেন্ট টেন্সত আজি আমি এই ক্লাছটোত আমি ডিসকাস কৰিম আমি হেবিচুৱেল যিবোৰ ওয়াৰ্ক হয় বা হেবিচুৱেল যিবোৰ একচন হয় সেই হেবিচুৱেল একচনবোৰ আমি স্পোকেন ইংলিছত কেনে ধৰণে ইউজ কৰিম বা সেই হেবিচুৱেল একচনৰ বাক্যটো আমি কেনে ধৰণে ইন্টাৰোগেটিভ সেন্টেন্সত বা কেনে ধৰণে নেগেটিভ সেন্টেন্স হিচাপে ব্যৱহাৰ কৰিম এই সকলোখিনি আজি চাম এই ভিডিঅ'টোত আৰু স্পোকেন ইংলিছত আমি যেতিয়া এনে ধৰণৰ বাক্যবোৰ কওঁ আমি ম্যাক্সিমাম বাক্য সদায় হেবিচুৱেল একচনৰ বাক্য ব্যৱহাৰ কৰিবলগীয়া হয় আপুনি যেনে ক'ব পাৰে মই মাৰ্কেটলৈ যাওঁ মই মাৰ্কেটলৈ গৈছিলো মই মাৰ্কেটলৈ যাম মই বজাৰলৈ যাম মই বজাৰলৈ গৈছিলো মই বজাৰলৈ যাওঁ এই বাক্যটোকে আমি প্ৰেজেন্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স তিনটা ফৰ্মত ক'বলগীয়া হয় বা আপুনি ক'ব লাগে কাৰণ কিয়নো আপুনি যেতিয়া একচনটো কৰি আহিলে তাক আপুনি পাষ্ট টেন্সত ক'ব আপুনি একচনটো কৰিব আপুনি ফিউচাৰ টেন্সত ক'ব আৰু আপুনি একচনটো কৰি আছে তেতিয়া আপুনি কি টেন্সত ক'ব আপুনি তেতিয়া ক'ব প্ৰেজেন্ট টেন্সত সো এনে ধৰণৰ বাক্যবোৰ আমি কেনে ধৰণে স্পোকেন ইংলিছত ইউজ কৰিম বা এনে ধৰণৰ বাক্যবোৰ ষ্ট্ৰাকচাৰ কি হয় বা এনে ধৰণৰ বাক্যবোৰ আমি কেনে ধৰণে নেগেটিভ কৰিম এই সকলোখিনি আলোচনা কৰিম এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব যাতে আপোনালোকে কনসেপ্ট মিস কৰিবলগীয়া নহয় আপোনালোকে বোৰ্ডত দেখিছে অভ্যাস বা ব্ৰেকেটত দি থোৱা আছে হেবিট অভ্যাস বা হেবিট যিবোৰ কাম আমি অভ্যাসগতভাৱে কৰি থাকো যেনে মই ভাত খাওঁ হি ভাত খায় তাই ভাত খায় এনে ধৰণৰ যিবোৰ বাক্য সেই বাক্যবোৰক কোৱা হয় অভ্যাস সো এনে ধৰণৰ বাক্যবোৰ আমি কেনে ধৰণে কম আমি এনে ধৰণৰ বাক্যবোৰ ক'বলৈ যাওঁতে আমি এটা ষ্ট্ৰাকচাৰ বা সেন্টেন্সৰ ফৰ্ম ফলো কৰিবলগীয়া হয় সেই ফৰ্মটো কি সেই ফৰ্মটো হ'ল subject plus v means verb subject v verb or first form নতুবা আমি fifth form আপোনালোকে হয়তো যদি না জানে তেতিয়া মই আপোনালোকক কৈ আছো তাৰ পিছত আমি বাক্যটোৰ আদাৰ খিনি ইউজ কৰিম সো এটা চাওক বাক্যৰ ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম মানে ভাৰ্বৰ প্ৰথম ফৰ্মটো সেকেন্ড ফৰ্ম ভাৰ্বৰ পাষ্ট ফৰ্ম থাৰ্ড ফৰ্ম ভাৰ্বৰ past participle form ভাৰ্বৰ fourth form মানে হল ভাৰ্বৰ continuous form বা ভাৰ্বৰ fifth form বুলি কোৱাৰ লগে লগে আমি ভাৰ্বৰ পিছত যেতিয়া s বা es যোগ দিও ভাৰ্বৰ পিছত s বা es যোগ দিও যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় তাক কোৱা হয় ভাৰ্বৰ fifth form সো এইটো হল আমাৰ ষ্ট্ৰাকচাৰ এই ষ্ট্ৰাকচাৰটো ফলো কৰি আমি যিকোনো হেবিচুৱেল একচন আমি বৰ্ণনা কৰিব পাৰো এই যেটো ষ্ট্ৰাকচাৰ হয় এই ষ্ট্ৰাকচাৰটো সদায় ইউজ হয় প্ৰেজেন্ট টেন্সত এই ষ্ট্ৰাকচাৰটো সদায় প্ৰেজেন্ট টেন্সত ইউজ হ'ব সো প্ৰেজেন্ট টেন্সত ইউজ হোৱাৰ বাবেহে আমি ইয়াত ভাৰ্বৰ লগত ভাৰ্বৰ ফিফথ ফৰ্ম ইউজ কৰিব পাৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰিম যে he goes to market he goes to market he marketলৈ যায় he goes to market he marketলৈ যায় present tense so present tense হোৱাৰ বাবে আমি ভাৰ্বৰ লগত es যোগ দিলো he goes to market কেতিয়া যায় for example আমি ক'ব পাৰো যে every Sunday he goes to market every Sunday he প্ৰত্যেক শনিবাৰে বজাৰলৈ যায় প্ৰত্যেক সানডে সানডে means দেওবাৰ প্ৰত্যেক দেওবাৰে হি বজাৰলৈ যায় আমি এনে ধৰণে
যিখিনি হ্যাবিট হয় হ্যাবিট বা অভ্যাগত কাম সেই কামখিনি আমি সিম্পল প্ৰেজেন্ট টেন্সত ডেসক্ৰাইব কৰিব পাৰো আমি যদি এই বাক্যটো নিগেটিভ বা ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ তেতিয়া সদায় মনত ৰাখিব আমি সাবজেক্ট যদি প্ৰেজেন্ট টেন্সৰ বাক্য হয় তেতিয়া আমি ইউজ কৰিম ডু নতুবা ডাজ নিগেটিভ কৰোতে তাৰ পিছত আমি ইউজ কৰিম নট তাৰ পিছত আমি ইউজ কৰিম ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তাৰ পিছত আমি ইউজ কৰিম বাক্যটোৰ অন্যান্য অংশখিনি আদাৰখিনি আমি বাক্যটোৰ পিছত ইউজ কৰিম সো এইটো হল নিগেটিভ কৰাৰ স্ট্ৰাকচাৰ বাক্যটো আমি কেনে ধৰণে নিগেটিভ কৰিম সাবজেক্ট প্লাস ডু ডাজ প্লাস নট প্লাস ভাৰ্ব অন প্লাস আদাৰ এটা চাওক এই বাক্যটোত আমি কি কৰো সাবজেক্টটো সাবজেক্টৰ স্থানতে থাকিলে হি তাৰ পিছত আমি ডু বা ডাজৰ হেল্প লম ডু বা ডাজৰ হেল্প ললে আমি কি ইউজ কৰিম হি লগত ইউজ হ'ব ডাজ কাৰণ থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হৈছে হোৱাৰ বাবে আমি ইউজ কৰিম ডাজ তাৰ পিছত আমি ইউজ কৰিম নট হি ডাজন্ট বুজি পাইছে হি ডাজন্ট তাৰ পিছত আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম এটো ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰিম ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম হল গো হি ডাজন্ট গো তাৰ পিছত কি আছে he does go sorry he goes to market every sunday তেতিয়া আমি কম যে he doesn't go to market every sunday আমি এনে ধৰণে বাক্যটো নিগেটিভ কৰিম আপোনালোকে যিকোনো বাক্য যেতিয়া জানিবলৈ শিকিবলৈ যত্ন কৰে তেতিয়া তাক নিগেটিভ আৰু ইন্টাৰোগেটিভ লগতে কৰি যাবলৈ শিকি যাবলৈ যত্ন কৰিব যাতে আপোনালোকে স্পোকেন ইংলিশত আপোনালোকক সহায় কৰিব পাৰে যদি আমি এই বাক্যটো নিগেটিভ সৰি ইন্টাৰোগেটিভ কৰিম ইন্টাৰোগেটিভ কৰিবলৈ যাওঁতে আমি কি কৰিম বাক্যটোত আপুনি বিশেষ একো চেঞ্জ কৰিব নালাগে এই ডু ডাজ যি টু ডু ডাজ আছে এই ডু ডাজটো বাক্যৰ আৰম্ভণিলৈ লৈ আহিব মানে ডু ডাজটো ষ্টাৰ্টিংত হ'ব তাৰ পিছত আমি ইউজ কৰিম সাবজেক্টটো এই ডু ডাজটো এইখিনিলৈ আহিব আৰু এই যেটো সাবজেক্ট আছিল সাবজেক্টটো যাব ডু ডাজৰ পিছলৈ আৰু বাকি স্ট্ৰাকচাৰ একেই থাকিব কিন্তু লাষ্টত আপোনাৰ ইন্টাৰোগেশন মাৰ্ক দিব লাগিব সো এনে ধৰণে আমি এফাৰ্মেটিভ বাক্যবোৰ যিখিনি হেবিচুৱেল একচন হয় সেই বাক্যখিনি নিগেটিভ আৰু ইন্টাৰোগেটিভ কৰিব পাৰো আমি নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে ইউ গো টু স্কুল ইউ গো টু স্কুল তুমি স্কুললৈ যোৱা সো আমি এই বাক্যটো যেতিয়া আমি নিগেটিভ কৰিম তেতিয়া আমি কি কৰিম ইউ লগত সদায় আমি ডু ইউজ কৰিম ইউ ডোন্ট গো টু স্কুল যদি আমি ইন্টাৰোগেটিভ কৰো তেতিয়া আমি কি কম ডু ইউ গো টু স্কুল আৰু লাষ্টত আমি ইন্টাৰোগেশন মাৰ্ক দিম ডু ইউ গো টু স্কুল আমি এনে ধৰণে যিখিনি প্ৰেজেন্ট টেন্সৰ বাক্যখিনি আমি স্পোকেন ইংলিশত ইউজ কৰিব লাগে সদায় মনত ৰাখিব আপুনি যেতিয়া যিকোনো হেবিচুৱেল একচন বা আপোনাৰ যিকোনো অভ্যাসৰ কথা ক'ব তেতিয়া আপুনি সদায় এইটো স্ট্ৰাকচাৰ যেটো স্ট্ৰাকচাৰ দেখিছে সেই স্ট্ৰাকচাৰটো ফলো কৰি সেন্টেন্সটো আপুনি এৰেঞ্জ কৰিব লাগিব আৰু আপুনি ইংৰাজীত ক'ব লাগিব এতিয়া আমি চাওঁ পাষ্ট টেন্সত আমি অভ্যাসৰ কথা কেনে ধৰণে ক'ব পাৰো past tense মানে আপোনাৰ যেটো ঘটনা অলৰেডি হৈ গল সো তাৰ স্ট্ৰাকচাৰটো হয় এনে ধৰণে সাবজেক্ট প্লাস V2 প্লাস আদাৰ মনত ৰাখিব সাবজেক্ট প্লাস V2 আমি প্ৰেজেন্ট টেন্সত ইউজ কৰিছিলো সাবজেক্ট প্লাস V1 বা V5 সো আমি ইয়াত ইউজ কৰিছো সাবজেক্ট প্লাস V2 means হল ভাৰ্বৰ সেকেন্ড ফৰ্ম that means past form সো এতিয়া আমি স্ট্ৰাকচাৰটো গম পালো স্ট্ৰাকচাৰটো গম পোৱাৰ পিছত আমি এক্সাম্পল চালে ভালকৈ বুজি পাম সো আমি ইয়াৰ আগৰ বাক্যটোত কৈছিলো যে হি প্ৰত্যেক সানডেত হি বজাৰলৈ যায় সো আমি ক'ব পাৰো যে হি প্ৰত্যেক সানডেত বজাৰলৈ গৈছিল সো সেই এক্সাম্পলটো আমি যদি পাষ্ট টেন্সত লিখিলে আমি কেনে ধৰণে লিখিম হি সাবজেক্ট ললো আমি হি তাৰ পিছত আমাক লাগিব ভাৰ্বৰ সেকেন্ড ফৰ্ম আমি কৈছিলো হি গোজ সো আমি ভাৰ্বৰ সেকেন্ড ফৰ্ম গোৰ সেকেন্ড ফৰ্ম কি হি went to market every Sunday
he went to market every Sunday. He প্ৰত্যেক সানডে বা প্ৰত্যেক দেওবাৰে হি বজাৰলৈ গৈছিল এতিয়া আমি যদি এই বাক্যটো নেগেটিভ বা ইন্টাৰোগেটিভ কৰিবলৈ যাওঁ নেগেটিভ বা ইন্টাৰোগেটিভ কৰিলে আমাৰ স্ট্ৰাকচাৰ কি হ'ব সাবজেক্ট প্লাস আমি past tense হোৱাৰ বাবে আমি ইউজ কৰিম did নেগেটিভ কৰাৰ কাৰণে তাৰ পিছত আমি ইউজ কৰিম not তাৰ পিছত আমি ইউজ কৰিম v1 তাৰ পিছত আমি ইউজ কৰিম other স্ট্ৰাকচাৰখিনি মনত ৰাখি যাব যাতে আপোনালোকে ইন ফিউচাৰ প্ৰবলেম অন নপৰে সো আমি কলো যে সাবজেক্ট প্লাস did প্লাস not প্লাস v1 প্লাস other সো আমি ক'ব পাৰো যে he didn't go to the market every Sunday he didn't আমি কলো সাবজেক্ট he did not তাৰ পিছত আমাৰ ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম verb went asile went to আমি কৰিম go he didn't go to market every Sunday যদি আমি ইন্টাৰোগেটিভ কৰো ইন্টাৰোগেটিভ কৰিলে কি কৰিম আমি এই did to বাক্যটোৰ আৰম্ভণিত আনিম আৰু এই সাবজেক্টটো যেটো সাবজেক্ট আছে সাবজেক্টটো আমি did ৰ পজিশনলৈ লৈ যাম সো আমাৰ ইন্টাৰোগেটিভ হৈ গল আৰু বাক্যটোৰ শেষত আমি ইন্টাৰোগেশন মাৰ্ক দিম সো আমি ইন্টাৰোগেটিভো এনে ধৰণে কৰিব পাৰো এতিয়া আমি চাও অন্য এটা এক্সাম্পলটো আমি ক'ব পাৰো যে I went to school. I went to school by bus. I went to school by bus. এটা বাক্যটো চাওক I went মই গৈছিলো to school লৈ গৈছিলো কেনেকৈ ধৰণে গৈছিলো বাছত গৈছিলো বাছত যোৱাটো মোৰ অভ্যাস আছিল সো আমি এই বাক্যটো নেগেটিভ কৰিলে কেনে ধৰণে কম I didn't go to school by bus. I didn't তাৰ পিছত আমি went to কৰিম go I didn't go to school by bus যদি আমি বাক্যটো ইন্টাৰোগেটিভ কৰো কেনে ধৰণে কম did I go to school by bus did I go to school by bus আমি ইয়াত I থকাৰ বাবে আমি ক'ব পাৰো যে did you go to school by bus did you go to school আমি I থকা বাক্যটো যেতিয়া আমি ইন্টাৰোগেটিভ কৰো আমি পৰাপক্ষত কোতে সদায় you ইউজ কৰিব লাগে did you go to school by bus তেতিয়া ক'ব যে yes I went to school by bus আমি এনে ধৰণে এনসাৰ দিম এতিয়া আমি চাও ফিউচাৰ টেন্সৰ বাক্য এটা আমি কেনে ধৰণে এৰেঞ্জ কৰিম ফিউচাৰ টেন্স সো ফিউচাৰ টেন্সৰ বাক্যটো আমি কেনে ধৰণে এৰেঞ্জ কৰো তাৰ স্ট্ৰাকচাৰ হল সাবজেক্ট প্লাস will তাৰ পিছত থাকিব আমাৰ verb 1 প্লাস other subject plus will plus v1 plus other যদি আমি ইন্টাৰোগেটিভ কৰিম নেগেটিভ কৰিলে আমাৰ কি হ'ব subject plus will plus not plus v1 plus other এটো হল আপোনাৰ নেগেটিভ আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব পাৰে নেগেটিভ তাৰ পিছত যদি আমি বাক্যটো ইন্টাৰোগেটিভ কৰিলে আমি কি কৰিম will to আগত লিখিম will plus subject plus v1 plus other এটো হল ইন্টাৰোগেটিভ সো এনে ধৰণে আমি ফিউচাৰ টেন্সৰ বাক্যবোৰ এৰেঞ্জ কৰিম সো আমি ফাৰ্স্ট হেবিচুৱেল একচনৰ ফিউচাৰ টেন্সৰ বাক্যটো পালো সাবজেক্ট প্লাস will প্লাস v1 প্লাস other সেকেন্ড পালো আমি সেই বাক্যটো কেনে ধৰণে আমি নেগেটিভ কৰিম সাবজেক্ট প্লাস will not প্লাস v1 প্লাস other আৰু থাৰ্ড পালো আমি সেই বাক্যটো কেনে ধৰণে ইন্টাৰোগেটিভ কৰিম will plus subject plus v1 plus other এনে ধৰণে আমি এই স্ট্ৰাকচাৰ তিনটা জানি লোৱাৰ পাছত আমাৰ বাকি বাক্যখিনি এৰেঞ্জ কৰিবলৈ বা বনাবলৈ আমাৰ বিশেষ একো অসুবিধা নাথাকে সো ইয়াৰ ফাৰ্স্ট এক্সাম্পলটো আমি কৈছিলো যে মই হি ৰেগুলাৰ বজাৰলৈ যায় past tenseত কৈছিলো হি গৈছিল আমি ফিউচাৰ টেন্সত যেতিয়া কম সেই বাক্যটো আমি কেনে ধৰণে কম হি বজাৰলৈ যাব হি ৰেগুলাৰ বজাৰলৈ যাব বা হি বজাৰলৈ যাব বুলি কলো হি যেতিয়া বজাৰলৈ যাব বুলি কম তেতিয়া আমি কি কৰিম বাক্যটো হি কাৰণে আমি ইউজ কৰো ইংৰাজীত হি তাৰ পিছত আমাক কি লাগিব will এই will টো লাগিব হি will স্ট্ৰাকচাৰৰ মতে যাব তাৰ পিছত আমাক কি লাগিব v1 হি will আমি ফিউচাৰ টেন্স এৰেঞ্জ কৰিলো তাৰ পিছত আমাক লাগিব verb টো কি আছে যাব সো আমি ইউজ কৰিম go he will go
তাৰপিছত আদাৰ কলৈ যাব মাৰ্কেটলৈ টু মাৰ্কেট he will go to market আমি এনে ধৰণে বাক্যটো এৰেঞ্জ কৰিলো যদি এই বাক্যটো আমি নেগেটিভ কৰো তেতিয়া আমি কেনে ধৰণে কম he will go to the market বা আমি ক'ব পাৰো যে he won't go to market he won't will not to আমি যেতিয়া শৰ্ট ফৰ্মত ক'ব লগা হয় তেতিয়া আমি কম won't he won't go to market তাৰ পিছত আমি এই বাক্যটো যদি ইন্টাৰোগেটিভ কৰো ইন্টাৰোগেটিভ কৰিলে কেনে ধৰণে কম এই will to বাক্যটোৰ আৰম্ভণিলৈ লৈ আহিম will he go to market will he go to market লাষ্টত ইন্টাৰোগেশ্যন মাৰ্ক সো আমি এনে ধৰণে বাক্যখিনি ক'ব পাৰো এনে ধৰণে বাক্যখিনি লিখিব পাৰো আপোনালোকে যেতিয়া এনে ধৰণে প্ৰেক্টিস কৰিব আপোনালোকৰ বাবেও ইজি হৈ পৰিব এটা নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে মই স্কুললৈ সদায় যাম সদায় মই স্কুললৈ যাম সো কেতিয়া সদায় যাম মানে লকডাউন হৈ আছে বা স্কুল বন্ধ হৈ আছে স্কুল খোলাৰ পিছত মই ৰেগুলাৰ স্কুললৈ যাম সো তেনে ক্ষেত্ৰত আমি ক'ব পাৰো যে I will তাৰ পিছত ভাৰ্ব লাগিব go I will go কলৈ যাম to school I will go to school কেতিয়া কেনেকৈ যাম প্ৰত্যেক দিনে every day I will go to school every day মই প্ৰত্যেক দিনাই স্কুললৈ যাম এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো সো I will go to school every day এইটো এটা habitual action হবগে হি সদায় স্কুললৈ যাব বা মই সদায় স্কুললৈ যাম মোৰ হেতু অভ্যাসগত কাম হবগে সো এনে ধৰণৰ বাক্যখিনি আমি ক'ব পাৰো এই বাক্যটো যদি আমি নেগেটিভ কৰিম I will not বা I won't go এনে ধৰণে কম বা আমি এই বাক্যটো ইন্টাৰোগেটিভ কৰিলে কেনে ধৰণে কম will I go to school every day এনে ধৰণে আমি ইন্টাৰোগেটিভ নেগেটিভ বা যিখিনি অভ্যাসগত কাম বা হেবিট সেইখিনি আমি ক'ব পাৰো গতিকে আপোনালোকে এই ভিডিওটোৰ পৰা শিকিব পাৰিলে আমি হেবিচুৱেল একচনৰ বাক্যবোৰ বা অভ্যাসগত কামৰ বাক্যবোৰ কেনে ধৰণে প্ৰেজেন্ট পাষ্ট ফিউচাৰ টেন্সত আমি ব্যৱহাৰ কৰি আমি স্পোকেন ইংলিছত ইউজ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আপোনাৰ ফ্ৰেন্ড সাৰ্কেল আপোনাৰ ফ্যামিলিৰ মাজত শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে বা আপোনালোকৰ কিবা জানিবলগীয়া থাকি গল নেকি আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি all notification on কৰি লব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নোটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে